নিশ্চয়কৈ সন্মুখত হেঁপাহৰ ৰঙালী বিহু আৰু ৰঙালী বিহু বুলি কোৱাৰ লগে লগে আচলতে সকলোৰে ব্যস্ততা বৃদ্ধি পায় প্ৰতিজন অসমীয়াৰ গাত পট নাইকিয়া হয় সকলো ফালে বিহুৰ কৰ্মশালাত ব্যস্ত নাচনী ঢুলীয়া তাৰ সমান্তৰালকৈ যিসকল ঢোল নিৰ্মাতা আছে তেওঁলোকো কিন্তু এইকেইদিন খুবেই ব্যস্ত হৈ পৰিছে সতীৰ্থই দেখাব এই মুহূৰ্তত দৃশ্য এনেদৰে তেওঁলোকে সৰুৰ পৰা ডাঙৰলৈকে ঢোল নিৰ্মাণ কৰাত ব্যস্ত হৈ আছে বৰ্তমান আমি পোনে পোনে কথা পাতিম কিমান ঢোল এতিয়ালৈকে নিৰ্মাণ কৰা হৈছে ঢোল পুৰণা বনাব এশমান বনাইছোঁ আৰু এশমান বনাইছে অৰ্ডাৰ কিমান লাভ কৰিছে নতুন অৰ্ডাৰ হৈ আছে নতুন বেছি আছে কিমান হৈছে চাউনি চোৱাইছে এবাৰ চাউনিৰ কথা থাকে ঢোলটো লাগে যা যেনেকৈ লাগে আৰু কিছুমান ধৰক ভাৱ প্ৰগ্ৰাম কৰা চাউনি লাগে কিছুমান ভুচি মৰা চাউনি যেনেকৈ যাক লাগে তেনেকৈ দিব লাগিব আৰু খুব ব্যস্ত আছে সতীৰ্থই দেখাব এনেদৰে তেওঁলোকে এশতকৈও অধিক ঢোল বৰ্তমান সময়ত নিৰ্মাণ কৰি আছে আৰু গহপুৰৰ সমান্তৰালকৈ বিভিন্ন প্ৰান্তৰ পৰা কিন্তু এই ঢোলসমূহ ক্ৰয় কৰিবলৈ ইয়ালৈ আহিছে যিহেতু শংকৰ বাদ্যকৰ বুলি ক'লে সকলোৰে মাজত জনাজাত আৰু বিহু আহিল বুলি কোৱাৰ লগে লগে তেওঁলোকৰ গাত তৎ নাইকিয়া হয় ঢোল ক্ৰয় কৰিবলৈ আহিছে হয় হয় ঢোল ক্ৰয় কৰিবলৈ আছে আচলতে আমি বনাবলৈ দিয়ে থাকোঁ বিহুৰ লগত জড়িত যিহেতু আৰু যিকোনো ঢোলৰ ক্ষেত্ৰত আমি ইয়াতেই অৰ্ডাৰ কৰোঁ আৰু এতিয়া বৰ্তমান অৰ্ডাৰ কৰা আছিলে নিবলৈও আহিলোঁ অলপ টনকো আছিলে তেনেকৈ টিউনিং কৰিবলৈ আহিলোঁ এবাৰ বিহু মৰা হ'ব বিহু মৰা হ'ব ক'ত ক'ত এবাৰ বিহু মাৰিব বিহুটো এতিয়ালৈকে টীমৰ এগ্ৰিমেণ্ট হোৱা নাই কাৰণ কি এতিয়ালৈকে যিসকল সমিতিসকলে ধৰক আপোনাৰ লাহে লাহে এগ্ৰিমেণ্টবিলাক কৰিব এতিয়ালৈকে ঠিক হোৱা নাই মোটামুটি আপোনাৰ গুৱাহাটীটো লখিমপুৰ মাজৰ এৰিয়াখিনি আমি কৰা হয় প্ৰগ্ৰাম আৰু বিহু বুলি কোৱাৰ লগে লগে কঁঠাল কাঠৰ ঢোলটোৱে কিন্তু সকলোৰে মাজত বিশেষ গুৰুত্ব লাভ কৰে আচলতে ইয়াৰ কঁঠাল কাঠৰ কিয় গুৰুত্ব লাভ কৰে হয় কঁঠাল কাঠৰ আচলতে কঁঠাল কাঠটো যথেষ্ট টান কাঠ আৰু কঁঠাল কাঠৰ চাউণ্ডটো টিউনটো শব্দটো শুনিবলৈ যথেষ্ট ভাল আৰু ধৰক কঁঠাল কাঠটো লাষ্টিং বেছি আৰু বাকী কাঠবিলাক ঘোনে ধৰে কিবা ধৰে কিন্তু কঁঠাল কাঠৰ সেইটো সমস্যা খুব কম দেখা যায় কঁঠালৰ উপৰি আৰু কি কাঠৰ ঢোলৰ খোলা হয় কঁঠালৰ উপৰি বেছিভাগ চাম কঁঠালৰ ব্যৱহাৰ কৰে তাৰ ভিতৰতে বাকী কিছুমান চালানী ঢোল থাকে তেওঁলোকে বেলেগ বেলেগ কাঠ ব্যৱহাৰ কৰে কিন্তু সেইখিনি ঢোল ইমান লাষ্টিং কৰা দেখা নাযায় আৰু এনেদৰে এতিয়া তেওঁলোকৰ যিসকল ঢোল নিৰ্মাতা আছে তেওঁলোকৰ এইকেইদিন ব্যস্ততাৰ সীমা নাইকিয়া হৈছে কাৰণ ইটোৰ পাছত সিটো ঢোল নিৰ্মাণ কৰিবলগীয়া হৈছে গ্ৰাহকসকল আহিছে ঢোল ক্ৰয় কৰিবলৈ আৰু বিশেষকৈ এই শংকৰ বাদ্যকাৰৰ যি বিপণি আছে ইয়াত কঁঠাল কাঠৰ ঢোলে বিশেষভাৱে গুৰুত্ব লাভ কৰে আৰু সেইবাবে প্ৰতিজন ঢুলীয়া কিন্তু ইয়ালৈ আহিছে আৰু কঁঠাল কাঠৰ ঢোলটো নিবলৈ ইয়াত হেতা ওপৰা লগোৱা পৰিলক্ষিত হৈছে।